Hello everyone, কি খবৰ সকলো ভালে আছেনে আৰু আজি হৈছে মহা সপ্তমী সো আজি উলাই আছো অলপমান পূজা সাম বুলি বৰ্তমান মই গুৱাহাটীতে আছো সো এইকেইদিন গুৱাহাটীৰে পূজা আপোনালোকক দেখুৱাম বুলি ভাবিছো এবাৰ গুৱাহাটীত মই এবাৰ ফার্স্ট টাইম দুৰ্গা পূজা সো অলপমান উলাই আছো এটা জিজি মণ্ডপ পাও আপোনালোকক দেখুৱাই যাম সো ভিডিওটো শেষৰ লৈকে চাই দিব ইয়াত বনাইছে চন্দ্রযান আপোনালোকে এই ভিডিওটো গুটেটো চাব কারণ ইয়াতে সপ্তমী আৰু অষ্টমী দুই দিনৰে ভিডিও মই এটা ভিডিওতে দি দিছো ইয়াত চাই কৰি লৈ আকৌ গলো বেলেগ এখন পূজা মণ্ডপত এয়া হৈছে লতাশিল ইয়াতো বিৰাট ডাঙৰকে পাতিছে পূজা গান বজি আছিল কারণে মই ইয়াতে দিব লগা হৈছে ভয়েস অভার আর এয়া সব বেলেগ বেলেগ ভেরাইটিস একদম ফুড স্টল বিলাক আহিছে ইয়াতে গোটেই ফিল্ডখনত একদম ভর্তি ফুড স্টল বিলাক কোনটো খাও কোনটো না খাও লাগে গুৱাহাটীত গাই গলিয়ে গলিয়ে পূজা ইপেনে যাব লাইক সিপেনে যাব লাইক মেইন বস্তু এইখিনি আচলতে গুৱাহাটীৰ পাণ্ডু পূজা বুলি কয় একেলেথাৰিয়ে কেইবাখনো পূজা পাতে একদম ধুনীয়া ধুনীয়া মণ্ডপ বনায় ইয়াত ইয়াতে 60 ফিট ওখ এজনৰ ৰামৰ মূৰ্তি বনাইছে আৰু ভিতৰত গোটেই ৰামায়ণৰ কাহিনীটো মানে এনেকৈ ছবি আঁকি পেলাই ইয়াত দেখুওৱা হৈছে সীতাক হৰণ কৰাৰ পৰা ৰাৱণ বধলৈকে ভাল লাগিলে চাই এইয়া জাম লাগিয়ে গল নহয় এতিয়া গৈ থাকা আৰু ভাল এখন পূজা চাবলৈ হলে এনেকেতো কষ্ট কৰিবই লাগিব কাৰণ আপোনালোককো দেখুৱাব লাগিব জামে জামে আহি পাই গলো এইখন পূজা মণ্ডপ এতিয়া গাইজ পূজায়ে চাওঁনে মেলায়ে চাওঁ ধৰিবই পৰা নাই এপিনে মানুহ চাওক ইমান বেছি মানুহ এইখন হৈছে গুৱাহাটীৰ পাণ্ডুৰ ৰেষ্ট কেম্পৰ কালিবাৰী পূজাখন ইমান ভিৰে ভিৰে আহিলোঁ আপোনালোকক দেখুৱাম বুলি কিন্তু এয়া চাওকচোন মেইন যিখন গেট মণ্ডপলৈ সোমোৱা তাৰ পৰা যাবই নোৱাৰে বাকী চব ভালেই লাগিলে কিন্তু মানে এটাই বেয়া লাগিলে ইমান বেছি ভিৰ চ' চাব নোৱাৰিলোঁ ইয়াতে একুৰিয়াম বনাইছিলে বহুত ধুনীয়া মানে আছিলে থিমটো মানে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ আৰু মই বাৰু ভিডিঅ' চিডিঅ' দেখিছোঁ আপোনালোকেও চাগে ভিডিঅ' দেখিছে কিন্তু মানে মোৰ নিজে ৰিয়েল মানে ৰিয়েলকৈ চাবলৈ মন গৈ আছিলে বাট নোৱাৰিলোঁ উপায় নাই এতিয়া আমি ডাইৰেক্ট গৈ আছোঁ বেলতলাত তাতো ধুনীয়া ধুনীয়া পূজা হৈছে
বেলতলা যোৱাৰ আগত আপোনালোকক আৰু কেখনমান পাণ্ডুৰ পূজা দেখুৱাই দিলোঁ ইয়াতে বনাইছে ইনষ্ট্ৰুমেণ্টৰ এটা থিম লৈ পেলাই এইটো চাওক এটা ডাঙৰ গ্ৰামোফোন বনাইছে আৰু লগতে এখন পিয়ানো বনাইছে আৰু এইটো এটা মৰম লগা মণ্ডপ আপোনালোকক দেখুৱাই দিলোঁ এতিয়া আহিছোঁ বেলতলাৰ লক্ষী মন্দিৰত তাতে আহিছোঁ মণ্ডপটো আপোনালোকক দেখুৱাই আছোঁ বহুত ধুনীয়াকৈ বনাইছে এয়া লক্ষী মন্দিৰৰ মণ্ডপ আৰু এয়া চাওক ৰাতিৰ 12টা বজাতো ইমান মানুহৰ সমাগম হৈছে ইয়াতে গান বজি আছিলে সেইকাৰণে কপিৰাইট লাগিব বুলি মই মিউট কৰি দিছোঁ চ' ভইচ অভাৰ দিছোঁ এইজনা চাওকচোন শিৱজনা বনাইছে বেলতলাতে বনাইছে ইমান ৰিয়েল ৰিয়েল লাগিছে নহয় বিৰাট ডাঙৰকৈ বনাইছে শিৱজনা চ' বেই ভিডিঅ' কৰিছে আপোনালোককো অলপমান দেখুৱাই দিলোঁ অষ্টমীটো এনেকৈয়ে গ'ল নেক্সট আকৌ নৱমী ভ্লগত লগ পাই আছোঁ আজিলৈ আহিছোঁ বাই বাই